আৰু আজি এটা গুৰুত্বপূৰ্ণ মুহূৰ্ত। আজি সকলোকে অনুৰোধ জনাইছোঁ যে তেওঁলোকে ঘৰৰ পৰা ওলাই আহি নিজৰ মূল্যৱান ভোট প্ৰদান কৰে। আৰু আজি এইখন ভোটটো গণতন্ত্ৰ ৰক্ষাৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভোট। এই ভোটটো হ'ব লোকতন্ত্ৰ ৰক্ষা কৰাৰ কাৰণে, এই ভোটটো হ'ব আমাৰ অসমীয়া সংস্কৃতি আৰু ভাৰতীয় পৰম্পৰা ৰক্ষা কৰাৰ কাৰণে। আপোনাৰ মনত পৰিছে আপুনি দেউতা মাৰ সৈতে একেলগে এই একেটা চেণ্টাৰতে ভোট প্ৰদান কৰিবলৈ আহিছিল, আজি দেউতাৰ অনুপস্থিতিত দেউতাক সেৱা জনাই আপুনি বুকুত বান্ধি ভোট প্ৰদান কৰিবলৈ ওলাইছে? নিশ্চয় মই স্মৰণ কৰিছোঁ যে তেওঁ আমাৰ গোটেই মোৰ যাত্ৰাত কেনেদৰে মোক আগুৱাই লৈ গ'ল, যি ধৰণৰ পৰামৰ্শ দিলে, আৰু ৰাজনীতি বিষয়ে তেওঁ কোনকেইটা কথা মোক শিকাই গ'ল, আৰু অসমৰ ৰাইজৰ প্ৰতি তেওঁলোকৰ যে ইমান শ্ৰদ্ধা আছিলে, অসমৰ ৰাইজৰ প্ৰতি যে ইমান মৰম আছিল, তেওঁ নিজৰ শেষ বাৰ্তাত সদায় অসমৰ ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছিল, আৰু মই অসমৰ ৰাইজৰ পৰা আমি আশা কৰোঁ যে তেওঁলোকে অসমখন আগুৱাই লৈ যাব। শাৰীৰিক অসুস্থতাৰ কাৰণে আজি অসমত নাই, তেওঁ চিকিৎসা ইতিমধ্যে গ্ৰহণ কৰি আছে দিল্লীত, আৰু সেই কাৰণে আজি ইয়াত অসমত আজি নাই। নিশ্চয় মই ব্যক্তিগতভাৱেতো আমাৰ সকলোৰ লগত ভাল, অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা তেখেতক জনাইছোঁ। ইয়াৰ পূৰ্বেও মই ৰঙালী বিহুৰ উলক তেখেতক জনাইছোঁ, আৰু আশা কৰোঁ যে যোৰহাটৰ ৰাইজে এটা সঠিক সিদ্ধান্ত ল'ব। দাদা, যোৱাবাৰ পাৰ্চেণ্টেজ 72 আছিল, এইবাৰ এই পুৱাই এতিয়া এই সময়তে আপুনি সকলোকে ক'বনে ওলাই আহক পাৰ্চেণ্টেজ? না, মই প্ৰথমতে ক'লোঁ, মই চবকে অনুৰোধ জনাইছোঁ, প্ৰথম বিশেষকৈ প্ৰথমবাৰ যিসকলে ভোট দিবলৈ প্ৰথমবাৰ ভোট দিব প্ৰথম যিসকলে প্ৰথমবাৰ বাবে ভোট দিব, যিসকলৰ ঘৰ যিসকলে বাহিৰত চাকৰি কৰি আছে তেওঁলোকে অসমলৈ উভতি আহিছে, আজি সকলোৱে নিজৰ যে সাংবিধানিক কৰ্তব্য দায়িত্ব যে পালন কৰিছে, লোকতান্ত্ৰিক কৰ্তব্য দায়িত্ব যে পালন কৰিছে, মই চবকে অনুৰোধ জনাইছোঁ আৰু আশা কৰোঁ বতৰো আমাক সহায় কৰে। আপোনাৰ যি ভোট আছিল আগতে আপুনি কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি থকা সময়ত আপুনি ভোট দিবলৈ আহিছিল, এইবাৰ আপোনাৰ নিজৰ সমষ্টিত আপুনি প্ৰথমবাৰৰ কাৰণে গৌৰৱ গগৈ নিজৰ ভোটটো নিজক দিব? হয়, সেইটো হয়, মই ভবা নাছিলোঁ, কিন্তু হয় তেওঁ মোক মোৰ কাৰণেও অলপ মানে এটা এটা বেলেগ বেলেগ এবাৰ এটা অভিজ্ঞতা হ'ব, আৰু চাওঁ এতিয়া আশা খালি মই বতৰটোৱে চাইছোঁ, বতৰ যদি ভাল হৈ থাকে আৰু আমাৰ ৰাইজ মই যিমান মই গম পাইছোঁ যথেষ্ট আশাবাদী, সকলোৱে ওলাই আহি ভোট প্ৰদান কৰিবলৈ বিচাৰে, মানুহৰ মাজত যথেষ্ট উৎসাহ মই ইতিমধ্যে অনুভৱ কৰিছোঁ, আৰু আশা কৰোঁ যে আমাৰ যিমানবোৰ ৰাইজ ভোট দিবলৈ বিচাৰে সকলোৱে ওলাই আহি ভোট দি প্ৰদান কৰে। ৰঙালী বিহু আৰু ঈদৰ শুভেচ্ছাৰে স্পেচ অটোমোবাইলছে লৈ আহিছে আপোনালোকলৈ বিশেষ অফাৰ। মিনিমাম ডকুমেণ্টেশ্যন, কুইক ফাইনেন্স, ল' ডাউন পেমেণ্ট উইথ ল' ROI-ৰ সৈতে গ্ৰাহকে লাভ কৰিব 5 লিটাৰকৈ পেট্ৰল ফ্ৰী, লগতে ব্লুটুথ হেডফোনছ ফ্ৰী, ন্যূনতম সুতৰ হাৰত আৰু কম ডাউন পেমেণ্টত আপোনাৰ মন পচন্দৰ বাজাজৰ বাইক ক্ৰয় কৰিবলৈ আহক দক্ষিণ কামৰূপৰ মিৰ্জা শান্তিপুৰস্থিত স্পেচ অটোমোবাইলছ। আমাৰ ঠিকনা স্পেচ অটোমোবাইলছ, নিজেশ্বৰী মন্দিৰ, ইণ্ডিয়ান অইল পেট্ৰল পাম্পৰ ওচৰত, যোগাযোগৰ নম্বৰ 600-08-65482 আৰু 600-37-18097 আৰু 700-26-73-905।